Hello and welcome to today's lesson. So as I may discuss current debit note and credit note. Okay. Get the full screen corilong highlighter loilong. Okay. Debit note or credit note to key on. Before going into that, return of goods key. Debit note credit note to key tia hai, return of goods tia hai. Okay. So I got a return of goods to key long. Return of goods to ki hoy suppose ami bustu purchase korilu okay etu return korilu ba ami bustu sell korisilu customer ok etu return korilu etu hol return of goods okay purchase tu jeta return koru etu ki kau purchase return okay sell tu jeta return hoy ami jintu sell korisilu etu jodi return hoy ki hobo sell return okay etia return tu ki kore sample and quality okay suppose ami eta dokanot dilu okay dekholu enega sample or saul okay enega saul tu 1 quintal di dia kintu pasot ki korili dukaniye belek quality er saul dilu okay sample tu nimil sample tu jintu ami saisilu itur logot deliver kora saul tu nimil itu esot return korba paru but damage okay for example eta refrigerator dokanot dilu কলো স্যামসুং অর ফর এক্সাম্পল এক্স মডেল অর কিবা তো রিফ্রিজারেটর তো দিয়া এক্স মডেলে দিছে স্যামসুং অর কিন্তু কি হল রিফ্রিজারেটর তো বেয়া হলাল যে এটু ঠান্ডা নহয় বলে রিফ্রিজারেটর তো এটু ড্যামেজ ড্যামেজ হওয়া কেস তো রিটার্ন হবে পারে প্রাইস চার্জ ইন ইনভয়েস ওকে দি ইন আছে না প্রাইস চার্জ ইন ইনভয়েস প্রাইস চার্জ ইন ইনভয়েস মানে কি ফর এক্সাম্পল এটা মোবাইল কিনবা গেলি মোবাইলৰ দামটো খুজিছে 20000 টকা ওকে 20000 টকা ললে কিন্তু ইনভয়েসত কি লিখিলে মাত্ৰ 18000 টকা লিখিছে ওকে তুমি কি হল লোৱাতে 20000 টকা ললে ইনভয়েসত সিলিবত কি লিখিলে 18000 টকা লিখিলে না 2000 টকা বেছি ললে এটো কেছত কি হয় এটো কেছত ৰিটাৰ্ণ কৰিব পাৰে ওকে আৰু ডেলিভাৰ ইন টাইম ডেলিভাৰ ইন টাইম মানে কি ফৰ এক্সাম্পল এটা বিয়া আছে বিয়ার কারণে কি লাগিছিল চাউল লাগিছিল ওকে বিয়াটো আছিল 2 তারিখত তো বিয়াটো হে গল 3 তারিখত দিবা আহিলে তো বিয়াটো হে গৰ পাছত চাউল কি কৰিব সো এটো কেছে ডেলিভারি যদি লেট হয় এটো কেছে কি কৰিব পাৰে রিটার্ন কৰিব পাৰে সো এইকিটা হল কেস রিজন কিয় রিটার্ন অফ গুডস টু প্লেস টেক প্লেস হয় ওকে কিয় রিটার্ন অফ গুডস হওকার হয় নেক্সট এটা আহিম ডেবিট নোট আৰু ক্ৰেডিট নোট কেতিয়া ইউজ হয় ওকে ডেবিট নোট টু ক্ৰেডিট নোট টু কি ডেবিট নোট আৰু ক্ৰেডিট নোট টু হল দা ষ্টেটমেণ্ট ওকে একাউণ্ট টু ডেবিট বা ক্ৰেডিট কৰাৰ এটা ষ্টেটমেণ্ট কৈ আছো বুজি পাবা ৰবা ষ্টেটমেণ্ট কিয়র স্টেটমেন্ট একাউন্ট ডেবিট করা বা ক্রেডিট করা ডেবিট নোট তো কয় মই আপনার একাউন্ট ডেবিট করিছো ক্রেডিট নোট তো কয় মই আপনার একাউন্ট ক্রেডিট করিছো ওকে দ ডেবিট নোট তো কোনে কাক দিয়ে কাস্টমারে সাপ্লায়ারক দিয়ে ওকে এ মনে রাখবি ডিসি মার্বেল ডিসি এটা তো জানাই ডিসি মনে রাখবি ডেবিট নোট তো কাস্টমার তো সাপ্লায়ার ওকে ডেবিট নোট তো কাস্টমার তো সাপ্লায়ার এইটো উল্টা হয় ক্রেডিট নোট সাপ্লাইয়ার টু কাস্টমার এইটো মনত থাকিলে এইটো মনত থাকি যাব ওকে ডেবিট নোট টু কাস্টমার টু সাপ্লাইয়ার ওকে মানে এইটো ধরি ল পারচেস রিটার্ন ওকে পারচেস করেছিল সাপ্লাইয়ারক রিটার্ন করে দিল ওকে ক্রেডিট নোট টু সাপ্লাইয়ার টু কাস্টমার ওকে মানে সেলস রিটার্ন ওকে ইয়াতে সা ডেবিট নোট টু কাস্টমার টু সাপ্লায়ার ক্রেডিট নোট টু সাপ্লায়ার টু কাস্টমার কিন্তু মনে থাকে নেক্সট হল জার্নাল এন্ট্রি ফর পারচেস পারচেস অর কি এন্ট্রি করব আমি জানি পারচেস অ্যাকাউন্ট ডেবিট টু যার পর আনিছো ইন কেস অফ ক্রেডিট ধরি না হ্যাঁ ধরি লিছো ইন কেস অফ ক্রেডিট পারচেস ওকে পারচেস অ্যাকাউন্ট ডেবিট টু যার পর আনিছো এই এন্টারপ্রাইজ পারচেস রিটার্ন কি করব
উল্টা হবো এ ইন্টারপ্রেস টু পারচেস অ্যাকাউন্ট। ওকে সো যেতিয়া আমি বস্তুটো ঘূৰাই দিম ওকে তেনেহলে কি লিখিব লাগিব ডেবিট বস্তুটো দিয়াৰ লগতে ডেবিট নোটটো দিব লাগিব ওকে মানে মেক শিয়ৰ কৰিব লাগিব যে যাৰ পৰা আনিছোঁ চাপ্লাইয়াৰক এইটো ক'ব লাগিব যে আপোনাৰ একাউণ্টটো ক্ৰেডিট হৈছে ওকে তেতিয়াহে চাপ্লাইয়াৰে মানিব হয় না যদি ইয়াতে পাৰ্চেছ ৰিটাৰ্ণৰ এণ্ট্ৰিটোৱে নাবানায় হয় না তেনেহ'লে কি হ'ব বস্তুটো ৰিটাৰ্ণ কৰিব হয় না কিন্তু ইয়াতে যদি ৰিটাৰ্ণত কিবা দিয়া নাই কি কয় ৰিটাৰ্ণৰ এণ্ট্ৰিটোৱে মাৰা নাই কেনেকৈ হ'ব তে হয় না চ' চাপ্লাইয়াৰক সেইটো প্ৰুফ লাগিব যে পাৰ্চেছ ৰিটাৰ্ণৰ এণ্ট্ৰিটো বনাইছা সেইকাৰণে ডেবিট নোটটো ইছ্যু কৰে অ'কে এতিয়া চেলছৰ এণ্ট্ৰিটো কি হয় এই ইয়াতে যাৰ পৰা আনিছোঁ ইয়াৰ একাউণ্টটো ডেবিট হ'ল না সেইকাৰণে ডেবিট নোট অ'কে এবাৰ এতিয়া মিষ্টাৰ জেড একাউণ্ট ডেবিট টু চেলছ একাউণ্ট এইটো হ'ল চেলৰ এণ্ট্ৰি অ'কে চেল কৰিলে এইটো এণ্ট্ৰি হ'ব মিষ্টাৰ জেডক কিবা বস্তু বিচাৰিছোঁ এইটো ধৰি লওক চেল ইন ক্ৰেডিট অ'কে চেলছ ৰিটাৰ্ণত কি হ'ব উল্টা হ'ব চেলছ একাউণ্ট ডেবিট টু মিষ্টাৰ একাউণ্ট যেতিয়া ডেবিট নোটটো ৰিচিভ কৰিলে বস্তুটো ৰিটাৰ্ণ কৰিলে অ'কে চাপ্লাইয়াৰে কাষ্টমাৰ পৰা গুডছটো ৰিটাৰ্ণ পালে আৰু ডেবিট নোটো পালে তেতিয়া চাপ্লাইয়াৰে কি কৰিব ক্ৰেডিট নোটটো ইছ্যু কৰিব কাক ক্ৰেডিট নোটটো চাপ্লাইয়াৰটো কাষ্টমাৰ অ'কে ক্ৰেডিট নোটটো চাপ্লাইয়াৰে কাষ্টমাৰক দিব অ'কে ক্ৰেডিট নোট এই চাপ্লাই কাষ্টমাৰে কি দিয়ে ডেবিট নোট অ'কে কি কৰিল পাৰ্চেছ কৰিলে পাৰ্চেছ একাউণ্ট ডেবিটটো যাৰ পৰা আনিছোঁ অ'কে ৰিটাৰ্ণ কৰিলে এইটো এণ্ট্ৰিটো ইয়াতে উল্টা হ'ব মানে যাৰ পৰা আনিছোঁ ইয়াৰ একাউণ্ট ডেবিট হ'ব চ' কাষ্টমাৰে কি কৰে যেতিয়া বস্তুটো ৰিটাৰ্ণ কৰে ৰিটাৰ্ণ কৰাৰ লগতে ডেবিট নোটটো দি কি কৰে প্ৰিপেয়াৰ কৰে অ'কে যে আপোনাৰ একাউণ্টটো ডেবিট হ'ল যাৰ পৰা আনিছিলোঁ ইয়াৰ একাউণ্ট ডেবিট হ'ল এইটো হ'ল ডেবিট নোট ক্ৰেডিট নোটটো কি যেতিয়া আমি চেল কৰোঁ মিষ্টাৰ একাউণ্টটো যাক বিচাৰিছোঁ টু চেলছ একাউণ্ট অ'কে আৰু চেলছ ৰিটাৰ্ণত কি হ'ব উল্টা হ'ব চেলছ একাউণ্ট ডেবিট টু মিষ্টাৰ জেড একাউণ্ট যেতিয়া বস্তুটো ৰিটাৰ্ণ কৰিলে আৰু ডেবিট নোটো দি দিলে কাষ্টমাৰে অ'কে তেতিয়া চাপ্লাইয়াৰে কনফাৰ্ম কৰিব অ'কে যে আপোনাৰ একাউণ্টটো ক্ৰেডিট হৈছে পইচা যাক বিচাৰিছিলোঁ ইয়াৰ একাউণ্ট ক্ৰেডিট হ'ল নে নাই আগতে ডেবিট হৈছিল ৰিটাৰ্ণ কৰাৰ পাছত ক্ৰেডিট হ'ল তো চাপ্লাইয়াৰে কাষ্টমাৰক কৈ দিব যে আপোনাৰ একাউণ্টটো ক্ৰেডিট হ'ল অ'কে ক্ৰেডিট ইয়'ৰ একাউণ্ট ইজ ক্ৰেডিটেড ফৰ দ্য ফৰ ইয়'ৰ ৰিকুৱেষ্ট অ'কে জানিব ডেবিট নোটটো কি হয় আপোনাৰ একাউণ্টটো ডেবিট কৰিছোঁ কাৰণ কি কিয় কি কাৰণত ৰিটাৰ্ণ কৰিছে সেইটো কাৰণটো থাকিব তাতে অ'কে তাৰপিছত ক্ৰেডিট নোটে ক'ব ক্ৰেডিট নোটত ক'ব যে ডেবিট নোটটো ৰিচিভ কৰিছোঁ বস্তুটো ৰিচিভ কৰিলোঁ কৰিছোঁ সেইকাৰণে ক্ৰেডিট নোটটো ইছ্যু হৈছে এনেকুৱা কৰি থাকিব চ' বুজি পাইছে ডেবিট নোট ক্ৰেডিট নোট ৰিটাৰ্ণ অফ গুডছ মানে কি যেতিয়া পাৰ্চেছ কৰোঁ সেইটো ৰিটাৰ্ণ কৰি দিয়া বা যেতিয়া চেল কৰোঁ সেইটো ৰিটাৰ্ণ কৰি অহা অ'কে পাৰ্চেছ কৰাটো ৰিটাৰ্ণ কৰি দিলে পাৰ্চেছ ৰিটাৰ্ণ চেল কৰাটো ৰিটাৰ্ণ আহিলে চেলছ ৰিটাৰ্ণ ৰিটাৰ্ণ কিয় কৰে চেম্পল বা কোৱালিটি নিমিলে যেতিয়া নিমিলে অ'কে যেতিয়া ডেমেজ বস্তুটো দি দিয়ে অ'কে প্ৰাইচ যেতিয়া প্ৰাইচ চাৰ্জ আৰু ইনভইচৰ প্ৰাইচটো বেলেগ বেলেগ হয় অ'কে যদি প্ৰাইচটো লৈছে 20,000 ফৰ এক্সাম্পল ইনভইচত স্লিপত লিখিছে 18,000 ফৰ এক্সাম্পল অ'কে যদি প্ৰাইচটো ডিফাৰেণ্ট ডিফাৰেণ্ট হয় তেনেহ'লে সেইটো কেছতো ৰিটাৰ্ণ কৰিব পাৰে ডেলিভাৰ ইন টাইম মানে যেতিয়া টাইমত ডেলিভাৰ নহয় তেতিয়াও গুডছৰ ৰিটাৰ্ণ হ'ব পাৰে ডেবিট নোটটো কোনে ইছ্যু কৰে কাষ্টমাৰে চাপ্লাইয়াৰক ক্ৰেডিট নোটটো কোনে প্ৰিপেয়াৰ কৰে কোনে বনায় চাপ্লাইয়াৰে কাষ্টমাৰক অ'কে ডেবিট নোটটো কেতিয়া ইছ্যু হয় ৰিটাৰ্ণত অ'কে পাৰ্চেছ ৰিটাৰ্ণত ক্ৰেডিট নোটটো চেলছ ৰিটাৰ্ণত অ'কে আচ্ছা ৰিটাৰ্ণ কৰিলে পাৰ্চেছ ৰিটাৰ্ণ কৰিলে যাক যাৰ পৰা আনিছিলোঁ ইয়াৰ একাউণ্টটো ডেবিট হয় ডেবিট নোটে সেইটোৱে কয় যে আপোনাৰ একাউণ্টটো ডেবিট হয় অ'কে চেলছ ৰিটাৰ্ণ কৰিলে যাক বিচাৰিছিলোঁ ইয়াৰ একাউণ্টটো ক্ৰেডিট হয় অ'কে ক্ৰেডিটৰে সিতাই ক্ৰেডিট নোটত প্ৰুভ কৰে যে আপোনাৰ একাউণ্টটো ক্ৰেডিট হয় অ'কে এইখিনি আছে চ' ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব এণ্ড প্লিজ ছাবস্ক্ৰাইব কৰিব কাৰণ ছাবস্ক্ৰাইব কৰিলে আৰু মটিভেট কৰে মানে আৰু ভিডিঅ' বনাবলৈ ত' আই উইল ৰিকুৱেষ্ট ইউ টু ছাবস্ক্ৰাইব মাই ভিডিঅ' এণ্ড লাইক মাই চলি ছাবস্ক্ৰাইব মাই চেনেল এণ্ড লাইক মাই ভিডিঅ'জ অ'কে থেংক ইউ ফৰ ৱাচিং।
Thank you.